আসলতে আমাক প্রত্যেকটা ওয়ার্ডত একোজন একোজন আমাক বিধায়কক দায়িত্ব দিছে। মোৰ কিন্তু এইটো দায়িত্ব নাছিল, নহলে এইটো মোৰ নিজৰ ঘৰুৱা ওয়ার্ড 37, মই জন্মলগ্নৰ পৰা ইয়াত থকা, মোৰো এটা দায়িত্ব আছে। জালুকবাৰীক বাদ দিও এই সমষ্টিটোত মই চোৱা চিতা কৰি দিছোঁ মোৰ ব্যক্তিগত, আৰু মানুহখিনিৰ লগত মোৰ বহুদিনীয়া সম্পৰ্ক, কিছু অভাৱ অভিযোগ আছিল। আমাৰ বিধায়কো খুব ব্যস্ত হৈ আছে, মুখ্যমন্ত্রী ব্যস্ত হৈ আছে, মন্ত্ৰীবিলাকো ব্যস্ত হৈ আছে। মই অকণমান তেখেতসকলক কিছু কথা ক'লোঁ যে আপোনালোকে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনক ভোট দিব লাগে, কিয় দিব লাগে, এই কথাখিনি মই অকণ বিতংভাৱে বুজাই দিলোঁ। আৰু ইতিমধ্যে ৰাইজে সিদ্ধান্ত লৈছে যে 37 নম্বৰ ৱাৰ্ডত আমাৰ স্বপ্না দেৱী আনুষ্ঠানিক ঘোষণা দিব বাকী আছে। মোৰ বিশ্বাস যে বিপুল ভোটত স্বপ্না দেৱী জিকিব, আমাৰ কোনো তাত সন্দেহ নাই। বিৰোধীৰ খালী অভিযোগ, বিৰোধী সদায় আমাক অভিযোগে দি থাকে। আমি অৰুণোদয় আঁচনি দিব বিচাৰিছোঁ, তেওঁলোকে অভিযোগ দিছে। আমি মিছন বসুন্ধৰা 2 কৰিব বিচাৰিছোঁ, তেওঁলোকে অভিযোগ দিছে। এতিয়া ৰাইজে সিদ্ধান্ত ল'ব, আমিতো আঁচনিখিনি আপক দিয়া নাই, আমি দিছোঁ অসমৰ অসমীয়া ৰাইজক আঁচনি, আৰু এইটো আমাৰ সংকল্প পত্ৰত আছে। আমি কি কি কৰিম আমি কৈ দিছোঁ, আমি মিছা কথা কোৱা নাই নহয়। আমি যি যি কথা আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে দক্ষতাৰে আৰু সৰ্বাংগ সুন্দৰ কৰা যি অসম বা গুৱাহাটী সুন্দৰ ৰূপত সজাই ল'ব বিচাৰিছে, এই মুখ্যমন্ত্ৰীয়ে যি কথা আপোনালোকৰ ৰাইজৰ আগত কৈছে, আখৰে আখৰে গণি গণি তেখেতে পালন কৰিব। খালি মা কামাখ্যাৰ আশীৰ্বাদ বিচাৰিছোঁ আৰু গুৰুজনাৰ আশীৰ্বাদ বিচাৰিছোঁ। অনাগত দিনত আমি এখন সুন্দৰ গুৱাহাটী কৰাৰ আমি সপোন ৰাখিছোঁ আৰু এই সপোন এইবাৰ বাস্তৱত ৰূপায়ণ হ'ব। 100% জিকিম, কোনো দিমত নাই। আপোনালোকে চাব, ৰাইজে এই মুখ্যমন্ত্ৰীৰ ওপৰত যথেষ্ট আশা ভৰসা আছে। ইতিমধ্যে মুখ্যমন্ত্ৰী যোৱা বিধানসভাত মেণ্ডেট পাইছে, 5 খা উপনিৰ্বাচনত ৰাইজে ভাৰতীয় জনতা পাৰ্টীক মেণ্ডেট দিছে। পৌৰসভা অসমৰ বিভিন্ন ঠাইত 99% আমাৰ এতিয়া পৌৰসভা, আৰু এখন মিউনিচিপাল আছে, এইখনতো আমি পামেই, কোনো আমি চিন্তা কৰা নাই, কাৰণ ভালকৈ পঢ়িছোঁ, ভাল ফলাফল পাম।